নমস্কাৰ বন্ধু বান্ধৱী সকল, ডক্টৰ ভূপেন হাজৰিকা দেৱৰ লগত জড়িত কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি এই ভিডিঅ'ৰ যোগে যথেষ্ট পৰিমাণে উপকৃত হ'ব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱৰ জন্ম কোন চনত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1926 চনৰ 8 ছেপ্টেম্বৰত হৈছিল। 2 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱৰ জন্ম ক'ত হৈছিল? ইয়াৰ উত্তৰটো হৈছে শদিয়াত। ডক্টৰ ভূপেন হাজৰিকা দেৱৰ জন্ম শদিয়াত হৈছিল। 3 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱৰ পিতৃৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে নীলকান্ত হাজৰিকা। 4 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱৰ মাতৃৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হৈছে শান্তিপ্ৰিয়া হাজৰিকা। 5 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱৰ পত্নীৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হৈছে প্ৰিয়মদা পেটেল হাজৰিকা। 6 নম্বৰ প্ৰশ্নটো হৈছে, হাজৰিকা দেৱে কোন কলেজৰ পৰা ইণ্টাৰমিডিয়েট পৰীক্ষাত উত্তীৰ্ণ হয়? ইয়াৰ উত্তৰটো হৈছে কটন কলেজৰ পৰা। আজি 7 নম্বৰ প্ৰশ্নটো হৈছে, 2009 চনত ডক্টৰ ভূপেন হাজৰিকা দেৱক অসম চৰকাৰে কি বঁটা প্ৰদান কৰিছিল? ইয়াৰ উত্তৰটো হৈছে অসম ৰত্ন বঁটা। 2009 চনত ডক্টৰ ভূপেন হাজৰিকা দেৱক অসম চৰকাৰে অসম ৰত্ন বঁটা প্ৰদান কৰিছিল। 8 নম্বৰ প্ৰশ্নটো হৈছে, ভূপেন হাজৰিকা দেৱে কিমান চনত পদ্মশ্ৰী বঁটা লাভ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 1977 চনত। 9 নম্বৰ প্ৰশ্নটো হৈছে, ভূপেন হাজৰিকা দেৱে কিমান চনত পদ্মভূষণ বঁটা লাভ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 2001 চনত। 10 নম্বৰ প্ৰশ্নটো হৈছে, ভূপেন হাজৰিকা দেৱে কিমান চনত শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 1987 চনত শ্ৰীমন্ত শংকৰদেৱ বঁটা তেখেতে লাভ কৰিছিল। 11 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱে পৰিচালনা কৰা প্ৰথম চলচ্চিত্ৰখনৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হৈছে এৰাবাটৰ সুৰ। 52 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱ কোনটো সমষ্টিৰ বিধায়ক আছিল? ইয়াৰ উত্তৰটো হৈছে নাওবৈচা সমষ্টিৰ। 53 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱে পৰিচালনা কৰা অন্তিমখন চলচ্চিত্ৰ কি আছিল? ইয়াৰ উত্তৰটো হৈছে চিৰাজ। 14 নম্বৰ প্ৰশ্নটো হৈছে, 2008 চনত ডক্টৰ ভূপেন হাজৰিকা দেৱক অসম সাহিত্য সভাৰ কি সন্মান প্ৰদান কৰে? ইয়াৰ উত্তৰটো হৈছে সাহিত্যচাৰ্য সন্মান। 15 নম্বৰ প্ৰশ্নটো হৈছে, অসম সাহিত্য সভাৰ কোনখন অধিৱেশনত হাজৰিকা দেৱে সভাপতিত্ব কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 1993 চনৰ শিৱসাগৰৰ অধিৱেশনত। 16 নম্বৰ প্ৰশ্নটো হৈছে, 1987 চনত ডক্টৰ ভূপেন হাজৰিকা দেৱক কি বঁটা প্ৰদান কৰা হয়? ইয়াৰ উত্তৰটো হৈছে ইন্দিৰা গান্ধী বঁটা। 17 নম্বৰ প্ৰশ্নটো হৈছে, সংগীত নাটক একাডেমীৰ চেয়াৰমেন হোৱা প্ৰথম অসমীয়া কোন আছিল? ইয়াৰ উত্তৰটো হৈছে ডক্টৰ ভূপেন হাজৰিকা। আজি 18 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱ আন কি নামেৰে খ্যাত? ইয়াৰ উত্তৰটো হৈছে সুধাকণ্ঠ। 19 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱক কোনে সুধাকণ্ঠ উপাধি প্ৰদান কৰিছিল? ইয়াৰ উত্তৰটো হৈছে আনন্দ চন্দ্ৰ বৰুৱাই। আজি 20 নম্বৰ প্ৰশ্নটো হৈছে, ভূপেন হাজৰিকা দেৱে কণ্ঠদান কৰা কাষতে কলচী লৈ যায় গীতটোৰ কথাখিনি কোনে লিখিছিল? ইয়াৰ উত্তৰটো হৈছে বিষ্ণুপ্ৰসাদ ৰাভাদেৱে লিখিছিল। আজি 21 নম্বৰ প্ৰশ্নটো হৈছে, ডক্টৰ ভূপেন হাজৰিকা দেৱৰ পুত্ৰৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে তেজ হাজৰিকা। 22 নম্বৰ প্ৰশ্নটো হৈছে, হাজৰিকা দেৱে ক'ত প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা গ্ৰহণ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে শদিয়াত। 23 নম্বৰ প্ৰশ্নটো হৈছে, হাজৰিকা দেৱে পোনপ্ৰথমে ক'ত গীত পৰিৱেশন কৰিছিল? ইয়াৰ উত্তৰটো হৈছে কটন কলেজিয়েট হাইস্কুলত।
চৌবিশ নম্বৰ প্ৰশ্নটো হৈছে 2012 চনত ডক্টৰ ভূপেন হাজৰিকাদেৱক ভাৰত চৰকাৰে কি বঁটা প্ৰদান কৰে। ইয়াৰ উত্তৰটো হৈছে পদ্মবিভূষণ বঁটা। মৰণোত্তৰভাৱে তেখেতক 2012 চনত পদ্মবিভূষণ বঁটা প্ৰদান কৰে। সৃষ্টমৰ প্ৰশ্নটো হৈছে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ নিজে লিখা গীতসমূহক কি বুলি কোৱা হয়। ইয়াৰ উত্তৰটো হৈছে ভূপেন্দ্ৰ সংগীত। ছাব্বিছ নম্বৰ প্ৰশ্নটো হৈছে হাজৰিকাদেৱে কোন মহাবিদ্যালয়ত শিক্ষকতা কৰিছিল। ইয়াৰ উত্তৰটো হৈছে বি বৰুৱা মহাবিদ্যালয়ত। সাতাইছ নম্বৰ প্ৰশ্নটো হৈছে লটি ঘটি ছবিৰ বাবে হাজৰিকাদেৱে কি বঁটা লাভ কৰে। ইয়াৰ উত্তৰটো হৈছে ৰাষ্ট্ৰীয় বঁটা। আজি আঠাইছ নম্বৰ প্ৰশ্নটো হৈছে চামেলি মেমচাবৰ সংগীত পৰিচালনাৰ বাবে তেখেতে কি সন্মান লাভ কৰিছিল। ইয়াৰ উত্তৰটো হৈছে সৰ্বশ্ৰেষ্ঠ সংগীত পৰিচালনাৰ সন্মান লাভ কৰে। ঊনত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে চামেলি মেমচাবৰ সংগীত পৰিচালনাৰ বাবে হাজৰিকাদেৱে ৰাষ্ট্ৰপতিৰ পৰা কি বঁটা লাভ কৰে। ইয়াৰ উত্তৰটো হৈছে ৰজত কমল বঁটা। ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ডক্টৰ ভূপেন হাজৰিকাই নিৰ্মাণ কৰা প্ৰথম অসমীয়া ব্যংগ চলচ্চিত্ৰখনৰ নাম কি। ইয়াৰ উত্তৰটো হৈছে লটি ঘটি। আজি একত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ কিমান চনত মৃত্যু হৈছিল। বন্ধু বান্ধৱীসকল, ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট এটা কৰি জনাই দিব। তেনেহ'লে নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।